নমস্কার, টাইমিতলৈ স্বাগতম জনাই ষ্টুডিঅত। মই এপলিনা আৰু এই মুহূৰ্তত লৈ অনাৰ চেষ্টা কৰিছো এটা বিশেষ খবৰ। চাকৰি থকা বা অন্যান্য ব্যৱসায় থকা মহিলাসকল এতিয়াৰে পৰা সাৱধান হওক। আপোনালোকে কোনো বস্তু স্বামীয়ে দিয়া নাই বুলি অভিমান কৰিব পাৰিলেও কিন্তু অভিযোগ কৰিব নোৱাৰিব, কিয়নো অভিযোগ কৰি স্বামীক যদি আপুনি নিৰ্যাতন চলায় তেতিয়াহ'লে কিন্তু আদালতৰ ৰুখত পৰিব লাগিব। এতিয়াৰে পৰা স্বামীগৰাকীয়ে একো নিদিলে বুলি আপুনি অভিযোগ কৰি স্বামীক এৰিব নোৱাৰিব, স্বামীক নিৰ্যাতন চলাব নোৱাৰিব। স্বামীয়ে যদি আপোনাক এৰি দিয়ে বা আপুনি যদি স্বামীক এৰি দিয়ে তেনেহ'লে স্বামীক এতিয়া ভৰণ পোষণো দিব লাগিব। এনেধৰণৰ এতিয়া আদালতে ৰায় প্ৰদান কৰিছে মহিলাসকলৰ বাবে। চাকৰি বা ব্যৱসায় কৰা পত্নীয়ে নিবনুৱা স্বামীক দিব লাগিব খৰচ। যিসকল নিবনুৱা স্বামী থাকে তেওঁলোকক এতিয়া খৰচ দিব লাগিব চাকৰি বা ব্যৱসায় থকা পত্নীয়ে। স্বামীৰ ভৰণ পোষণৰ বাবে চাকৰি কৰা পত্নীয়ে প্ৰতি মাহে দিব লাগিব ধন। প্ৰতি মাহতে এতিয়া পত্নীয়ে টকা দিব লাগিব স্বামীক। এক আশ্চৰ্যকৰ ৰায় প্ৰদান কৰিছে পাৰিবাৰিক আদালতে। স্বামীৰ খৰচৰ বাবে প্ৰতি মাহে 5,000কৈ টকা দিবলৈ নিৰ্দেশ প্ৰদান কৰিছে আদালতৰ। এই আশ্চৰ্যকৰ ৰায় এখন পাৰিবাৰিক আদালতে প্ৰদান কৰিছে। ইন্দোৰৰ পাৰিবাৰিক আদালতে দিছে এই ৰায়। এটা গোচৰৰ পিছতে এই ৰায় প্ৰদান কৰিছে। পঢ়ি থকা অৱস্থাতে এগৰাকী যুৱতীয়ে প্ৰেমৰ প্ৰস্তাৱ দিছিল এজন যুৱকক। যুৱতীগৰাকীক বিয়া পতাৰ পিছতে শিক্ষাৰ ক্ষেত্ৰত বাধা আহি পৰিছিল যুৱকজনৰ আৰু তাৰ বাবে কৰ্মবিমুখ হৈ পৰিছিল যুৱকজন। বিয়াৰ এবছৰ পিছতে উপাৰ্জনৰ কথা কৈ পত্নীয়ে নানান কটু কথা শুনাই আহিছিল যুৱকজনক। শাৰীৰিক আৰু মানসিকভাৱেও অত্যাচাৰ চলোৱাৰ অভিযোগ তুলি স্বামী দ্বাৰস্থ হৈছিল আদালতৰ আৰু আদালতৰ মজিয়াত এই বিষয়টোক লৈ বিচাৰ চলি আছিল। অৱশ্যে চাকৰি নথকা স্বামীক খৰচ দিবলৈ নিৰ্দেশ বিউটি পাৰ্লাৰত কাম কৰা পত্নীক। আদালতে সম্পূৰ্ণ তথ্য শুনাৰ পিছতে পত্নীৰ বিৰুদ্ধে দিয়ে এই ৰায়। এক আশ্চৰ্যকৰ ঘটনা সংঘটিত হৈছে, এক আশ্চৰ্যকৰ ৰায় প্ৰদান কৰিছে। এতিয়া চাকৰি বা ব্যৱসায় কৰা পত্নীয়ে নিবনুৱা স্বামীক দিব লাগিব খৰচ। ইন্দোৰত এটা ঘটনা সংঘটিত হৈছিল। আমি মহিলা নিৰ্যাতনৰ কথা বহুত শুনিছোঁ, কিন্তু পুৰুষ নিৰ্যাতন যিমানেই নহওক কিয় পুৰুষ নিৰ্যাতনৰ ঘটনাবোৰ সদায় লুকাই থাকে। পুৰুষ নিৰ্যাতনৰ ঘটনা খুব কমেইহে পোহৰলৈ আহে। আৰু তেনে এটা ঘটনা ইন্দোৰৰ ঘটনা। ইন্দোৰত এটা ঘটনা সংঘটিত হৈছিল। এগৰাকী যুৱকে যেতিয়া হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰত পঢ়ি আছিল তেতিয়াই তেওঁ প্ৰেমত পৰিছিল এগৰাকী যুৱতীৰ সৈতে। আৰু প্ৰেমৰ প্ৰস্তাৱৰ পিছতে দুয়ো খুব কম বয়সতে বিবাহ পাশতো আবদ্ধ হৈছিল। আৰু যেতিয়া দুয়ো বিবাহ পাশত আবদ্ধ হৈছিল তেতিয়া তেওঁৰ কোনো ধৰণৰ কাম নাছিল, কিয়নো হায়াৰ ছেকেণ্ডেৰীত পাছ পঢ়ি থকা এটা এজন ছাত্ৰ যিহেতু তেওঁ শিক্ষিত শিক্ষা লৈ থকা অৱস্থাতে তেওঁৰ কাৰণে কোনো কাম নাছিল। আৰু যেতিয়াই তেওঁ বিবাহ পাশত আবদ্ধ হ'ল তেতিয়া তেওঁৰ শিক্ষাৰ ক্ষেত্ৰতো বাধা আহিল আৰু সমান্তৰালভাৱে তেওঁ কৰ্মৰ ক্ষেত্ৰতো বাধা আহিল। শিক্ষা নথকাৰ বাবে তেওঁ কোনো কাম কৰিবও পৰা নাছিল। কিন্তু তেওঁ চেষ্টা নকৰা নহয়, তেওঁ পঢ়ি থকাৰ অৱস্থাৰ পৰা যেতিয়া তেওঁ শিক্ষাৰ ক্ষেত্ৰত বাধা আহিল, আঁতৰি আহিল তেতিয়া তেওঁ কামৰ কাৰণে চেষ্টা কৰিছিল। কিন্তু এটা বছৰ অতিক্ৰম কৰিলে, এটা বছৰৰ পিছতো যেতিয়া তেওঁ কোনো ধৰণৰ সংস্থাপন নাপালে, কোনো ধৰণৰ কাম বা ব্যৱসায় কৰিব নোৱাৰিলে, তেতিয়া পত্নীৰ কটু কথাৰ সন্মুখীন হ'ব লগা হৈছিলে সেইগৰাকী ব্যক্তি। বিবাহ পাশত আবদ্ধ হৈ এবছৰৰ পিছতে পত্নীৰ কটু কথা শুনিবলগীয়া হৈছিলে। আৰু তেওঁলোকে যেতিয়া কম বয়সতে বিবাহ পাশত আবদ্ধ হৈছিল, বিবাহ পাশত আবদ্ধ হৈ তেওঁলোকে সুকীয়াকৈ থাকিবলৈ লৈছিল। পত্নীৰ সৈতে সুকীয়াকৈ থকা অৱস্থাত যেতিয়া এবছৰ দিন ধৰি পত্নীক কোনো ধৰণৰ অভাৱ, পত্নীৰ প্ৰয়োজনীয় বস্তু যেতিয়া যোগাৰ দিব পৰা নাছিল, তেতিয়া কটু কথা শুনি তেওঁ অতিষ্ঠ হৈ পত্নীক এৰি আঁতৰি নিজৰ মাক দেউতাকৰ ওচৰলৈ ঘূৰি যাবলৈ লৈছিল। আৰু যেতিয়া যুৱকজন নাইকিয়া হৈ গৈছিল, পত্নীৰ ওচৰলৈ নোযোৱা হৈছিল, তেতিয়া পত্নীয়ে ব্যক্তিজন তেওঁৰ স্বামী নাই বুলি থানাত এখন এজাহাৰ দিছিল, নিৰুদ্দেশ হোৱা বুলি এখন এজাহাৰ দিছিল। আৰু যেতিয়া নিৰুদ্দেশ হোৱা বুলি এজাহাৰ পাইছিল আৰক্ষীয়ে, সমগ্ৰ বিষয় সন্দৰ্ভত যিহেতু সংবাদ মাধ্যমতো প্ৰচাৰ হৈছিল নিৰুদ্দেশৰ ঘটনা, আৰু নিৰুদ্দেশৰ ঘটনাৰ যেতিয়া খবৰ পাই তেওঁ নিজে ওলাই আহিছিল যুৱকজন, আৰু যুৱকজন ওলাই আহি আৰক্ষী থানাত হাজিৰ হৈছিল আৰু পত্নীৰ সমস্ত কাণ্ডৰ কথা উল্লেখ কৰিছিল, বিৱৰণ দিছিল যে পত্নীয়ে এবছৰ দিন ধৰি তেওঁক কিদৰে নিৰ্যাতন চলাইছিল। এবছৰ পাৰ হৈ গ'ল, এবছৰ দিন ধৰি যেতিয়া উপাৰ্জন কৰিব পৰা নাছিল তেতিয়া পত্নীয়ে কিদৰে তেওঁক নিৰ্যাতন চলাইছিল সকলো কথা কৈছিল। কেৱল মানসিকভাৱেই নহয় শাৰীৰিকভাৱেও অত্যাচাৰ চলাইছিল স্বামীক এগৰাকী পত্নীয়ে, কিয়নো পত্নীৰ আছিল বিউটি পাৰ্লাৰ। তেওঁ বিউটি পাৰ্লাৰত কৰ্মৰত এগৰাকী মহিলা, তেওঁৰ নিজৰে পাৰ্লাৰ আছিল, গতিকে তেওঁৰ এটা ব্যৱসায় আছিল, কিন্তু নাছিল স্বামীৰহে ব্যৱসায় বা চাকৰি। আৰু সেইবাবেই পত্নীগৰাকীয়ে একবছৰ দিন অকথ্য নিৰ্যাতন চলাই আহিছিল পুৰুষগৰাকী। আৰু আৰক্ষীয়ে যেতিয়া পুৰুষ নিৰ্যাতনৰ এই ঘটনা শুনিবলৈ পালে সমগ্ৰ ঘটনাটোৰ
আভ্যন্তরীণ দিশৰ পৰা সকলো কথা সালিজাৰি চালে তদন্ত কৰিলে বিষয়টোৰ সন্দৰ্ভত আৰু অৱশেষত সেইগৰাকী মহিলা বিউটি পাৰ্লাৰ থকা মহিলাগৰাকীক বিউটি পাৰ্লাৰ স্বত্বাধিকাৰীগৰাকীক এক ৰায় প্ৰদান কৰিলে যে বিষয় সন্দৰ্ভত আৰু শাস্তি বিহিলে আদালতে যিহেতু পত্নীগৰাকীৰ এটা পত্নীৰ এটা উপাৰ্জন আছে এখন বিউটি পাৰ্লাৰ আছে কিন্তু স্বামীৰ নাই আৰু প্ৰস্তাৱ প্ৰেমৰ প্ৰস্তাৱ কিন্তু পোনপ্ৰথমে মহিলা অৰ্থাৎ যুৱতীগৰাকী আগবঢ়াইছিল গতিকে এই ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত বাধা আহি পৰা যুৱতীগৰাকীয়ে দায়ী গতিকে ইন্দোৰ পাৰিবাৰিক আদালতে অৱশেষত এক আশ্চৰ্যকৰ ৰায় প্ৰদান কৰিলে সেই ৰায় অনুসৰি এতিয়া বিউটি পাৰ্লাৰ থকা সেইগৰাকী মহিলাই প্ৰতি মাহে 5,000 টকাকৈ দিব লাগিব স্বামীক ভৰণ পোষণ দিব লাগিব 5,000 টকাকৈ যদি স্বামীক এৰি দিয়ে তথাপিও দিব লাগিব খৰচ মাহেকত 5,000 টকা আৰু যদি লগত থাকে তেতিয়াও কিন্তু খোৱা বোৱাৰ পিন্ধোৱা উৰাৰ সকলো খৰচ বহন কৰিব লাগিব এতিয়া পত্নীগৰাকীয়ে কিয়নো পত্নী এতিয়া ব্যৱসায়ী গতিকে যিসকল মহিলাৰ চাকৰি আছে বা ব্যৱসায় আছে এতিয়া তেওঁলোক সাৱধান হওক আপোনালোকে আপোনালোকৰ স্বামী নিবনুৱা বুলিয়ে পৰিব নোৱাৰিব নিৰ্যাতন কোন সময়ত আপুনি আদালতৰ ৰুখত পৰিব লাগিব ঠিক নাই আদালতে এতিয়া কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেই পুৰুষ নিৰ্যাতনৰ বিষয়ে সন্দৰ্ভত এতিয়া কঠোৰ হৈ পৰিছে আৰু এই ইন্দোৰ পাৰিবাৰিক আদালতে যি আশ্চৰ্যকৰ ৰায় প্ৰদান দিছে এই ৰায় প্ৰদানৰ পিছতে এতিয়া এনেধৰণে প্ৰতিগৰাকী মহিলাই সাৱধান হোৱাৰ সময় আহি পৰিছে তেওঁলোকে বিচৰা প্ৰতিটো বস্তু যে স্বামীগৰাকীয়ে দিব নোৱাৰিলে বুলিয়ে তেওঁলোকক নিৰ্যাতন চলাব বা কটু কথা শুনাব সেয়া কিন্তু আদালতে মানি নলয়।